ধনতেৰাছৰ দিনটোত অসমত বিক্ৰী হ'ল 70 কোটিৰো অধিক টকাৰ সোণ ৰূপৰ গহনা। এইখন অসম য'ত ভাত কাপোৰৰ সংগ্ৰামত দৈনিক যুঁজ চলে লাখ লাখ লোকৰ। একেখন অসমত ধনতেৰাছ বুলি একে সন্ধিয়াতে বিক্ৰী হয় 70 কোটি টকাৰ সোণ ৰূপৰ অলংকাৰ। ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েশ্যনৰ তথ্যত প্ৰকাশ পাইছে এই কথা। এপ্ৰক্সিমেট 65-70 কোটি টকা ওপৰত মোৰ হিচাপত লাগিছে, বিক্ৰী হৈছে অসমত। যাৰ দুখ তাৰ কোলাই পাচিয়ে নধৰে, যাৰ ধন তাৰ চমকে লাখ লাখ লোকৰ চকু চাট মাৰি ধৰে। পূজাৰ বতৰত মহানগৰীত কোটি কোটি টকাৰ সুৰাৰ বিক্ৰীয়ে অভিলেখ ৰচনা কৰিছিল। দীপাৱলীৰ প্ৰাক্ষণত বিক্ৰী হ'ল 70 কিলোগ্ৰামৰো অধিক সোণ আৰু 300 কিলোগ্ৰামৰো অধিক ৰূপ। কেৱল মহানগৰীতে বিক্ৰী হ'ল 30 কিলোগ্ৰামৰো অধিক সোণ আৰু ৰূপৰ গহনা। এই পৰিমাণ বিগত বৰ্ষতকৈ দুগুণৰো অধিক। গুৱাহাটীৰ লগতে ৰাজ্যৰ আন আন ঠাইৰো সোণ ৰূপৰ গহনা বিক্ৰীৰ তথ্য দাঙি ধৰিলে ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েশ্যনে। 70 কেজি সোণৰ বিক্ৰী হৈছে। ৰূপ 300+ হ'ব লাগে মোৰ চবত। এইবিলাক 300+ আছে, 300 কেজি ওপৰত আছে। কেলে এবিধ ৰূপৰ বহুত আইটেমৰ ডিমাণ্ড আহিছিলে। ৰূপৰ কইনছটোতো থাকেই থাকে, তাৰ বাহিৰেও বহুত আইটেমৰ এবিধ ৰূপৰ আইটেমৰ ডিমাণ্ড আহিছিলে। এয়া কেৱল সোণ ৰূপৰ তথ্য। দীপাৱলীৰ বতৰত আতচবাজী সুৰা বিক্ৰীৰ হিচাপেও যে চমক লগাব সেয়া নিঃসন্দেহে। যোৰহাটৰ পৰা গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট। ধনতেৰাছৰ দিনটোত অসমত বিক্ৰী হ'ল 70 কোটিৰো অধিক টকাৰ সোণ ৰূপৰ গহনা। এইখন অসম য'ত ভাত কাপোৰৰ সংগ্ৰামত দৈনিক যুঁজ চলে লাখ লাখ লোকৰ। একেখন অসমত ধনতেৰাছ বুলি একে সন্ধিয়াতে বিক্ৰী হয় 70 কোটি টকাৰ সোণ ৰূপৰ অলংকাৰ। ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েশ্যনৰ তথ্যত প্ৰকাশ পাইছে এই কথা। এপ্ৰক্সিমেট 65-70 কোটি টকা ওপৰত মোৰ হিচাপত লাগিছে, বিক্ৰী হৈছে অসমত। যাৰ দুখ তাৰ কোলাই পাচিয়ে নধৰে, যাৰ ধন তাৰ চমকে লাখ লাখ লোকৰ চকু চাট মাৰি ধৰে। পূজাৰ বতৰত মহানগৰীত কোটি কোটি টকাৰ সুৰাৰ বিক্ৰীয়ে অভিলেখ ৰচনা কৰিছিল। দীপাৱলীৰ প্ৰাক্ষণত বিক্ৰী হ'ল 70 কিলোগ্ৰামৰো অধিক সোণ আৰু 300 কিলোগ্ৰামৰো অধিক ৰূপ। কেৱল মহানগৰীতে বিক্ৰী হ'ল 30 কিলোগ্ৰামৰো অধিক সোণ আৰু ৰূপৰ গহনা। এই পৰিমাণ বিগত বৰ্ষতকৈ দুগুণৰো অধিক। গুৱাহাটীৰ লগতে ৰাজ্যৰ আন আন ঠাইৰো সোণ ৰূপৰ গহনা বিক্ৰীৰ তথ্য দাঙি ধৰিলে ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েশ্যনে। 70 কেজি সোণৰ বিক্ৰী হৈছে। ৰূপ 300+ হ'ব লাগে মোৰ চবত। এইবিলাক 300+ আছে, 300 কেজি ওপৰত আছে। কেলে এবিধ ৰূপৰ বহুত আইটেমৰ ডিমাণ্ড আহিছিলে। ৰূপৰ কইনছটোতো থাকেই থাকে, তাৰ বাহিৰেও বহুত আইটেমৰ এবিধ ৰূপৰ আইটেমৰ ডিমাণ্ড আহিছিলে। এয়া কেৱল সোণ ৰূপৰ তথ্য। দীপাৱলীৰ বতৰত আতচবাজী সুৰা বিক্ৰীৰ হিচাপেও যে চমক লগাব সেয়া নিঃসন্দেহে। যোৰহাটৰ পৰা গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট।